আলাইকুম কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় ভালে আছে আৰু আজি মই চাবোন বনাম তো ভাবিলোঁ আপোনালোকৰ লগতো বহুত দিন হ'ল চাবোন বনোৱাই নাই তো আজি বনাম আৰু আজি বেচনৰ বনাম তো কেনেকৈ বনাওঁ সেইখিনি আপোনালোকে চাব পাৰে আৰু যদি কোনোবা শিকিব পাৰে ভিডিঅ'টো শেষলৈ চালে গম পাব বহুত সহজ হয় তো বলক এতিয়া আমি চাবোন বনাওঁ এতিয়া যাব লাগিব পাকঘৰত ফাৰ্ষ্টতে দৰকাৰ হ'ব আমাক চব্বেছ তো চব্বেছখিনি ৰেডি কৰি লৈছে তাৰ কাৰণে লৈছোঁ মই আমাৰ গছত থকা গোলাপ ফুলৰ পাত আৰু সেয়া শুকান পাত অলপ তো ডেটল লৈছোঁ ডেটল যিহেতু চামচৰ কাৰণেও ভাল আৰু স্মেলটো ভাল আহিব মই ইয়াতে একো স্মেল ইউজ কৰা নাই তো এইখিনি মই শুকান পাতখিনি মিক্সিত মাৰি ল'ম মিহি নহয় তথাপিও এনেই অলপ গুড়ি হোৱাৰ দৰে হৈছে আৰু এইখিনি হ'ল ফ্ৰেছখিনি তো এইখিনিও পানী অলপ দি মিহি কৰি ল'ম কিন্তু পানী দিব নালাগে মই অলপ পানী দিছোঁ কি হয় নাজানো আৰু এইখিনি এতিয়া ভালকৈ গুড়ি কৰি ল'ম আৰু লৈছোঁ ইয়াৰ লগত মুলতানী পাউডাৰ আৰু গোলাপ ফুলৰ পাতটো মই মিক্স কৰি ল'ম মুলতানী পাউডাৰটো অলপ পানী দি দিছিলোঁ ভাবিছিলোঁ চাবোন পিচ বেয়া হয় নেকি কিন্তু নাই অলপ ঢিলা হৈছিল মই কিবা কিবি আকৌ মেনেজ কৰিলোঁ আৰু এতিয়া মই এইখিনি গোলাপ ফুলৰ পাতখিনি আৰু মুলতানী পাউডাৰখিনি মিক্স কৰি এটা ভালকৈ পেষ্ট বনাই ল'ম মানে কি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু যাতে দৰদৰা হৈ নাথাকে এনেও গোলাপ ফুলৰ পাতৰ যিখিনি মানে মিক্স আপ সেইখিনি অলপ দৰদৰা হৈ থাকিব কিন্তু মুলতানী পাউডাৰৰ লগত দিলে সেইখিনি নোহোৱা হৈ যাব তো ভালকৈ মিক্স কৰি ল'লোঁ এইখিনি হৈ গ'ল ধুনীয়াকৈ মিক্স কৰা আৰু এতিয়া বহাই দিছোঁ কেৰাহী আৰু পানী ইয়াতে ডাবল বইলিং কৰিম তো তাৰ কাৰণে এটা এনেকুৱা বাতি লৈছোঁ আৰু এতিয়া বেছখিনি মই কাটি ল'ম ভালকৈ সৰু সৰুকৈ বহাই দিছোঁ আৰু প্ৰায় মেল্ট হৈ আছে অলপ অলপকৈ পানী বইলিং হৈ আছে প্ৰায় হৈছে আৰু মই এইকেইটা গোলাপৰ পাহ অলপ অলপ দি ল'ম এতিয়া এইখিনি প্ৰায় মেল্ট হ'ল আৰু এতিয়া কি কৰিম যিখিনি মুলতানী মিটি লৈছিলোঁ ইয়াতে মিক্স কৰাই দিম এতিয়া এইখিনি ইয়াতে ঢালি দিম এতিয়া দিম ডেটল অলপ দিনৰ এতিয়া ফ্ৰিজত ৰাখি দিম ফাইনেলি আমাৰ চাবোন ৰেডি হৈ গ'ল এয়া হ'ল গোলাপৰ পাহৰ আৰু মুলতানী মাটিৰ চাবোন তো কেনেকুৱা হৈছে কমেণ্টত জনাব আৰু ইউজ কৰি এনেকুৱা ভাল লাগিছে মুখখন বহুত চফ্ট আৰু ক্লিন লাগিছে তো আপোনালোকে ট্ৰাই কৰিব আৰু যদি অৰ্ডাৰ কৰিব বিচাৰে কৰিব পাৰিব
দেখিলে কিমান সহজ হয় কিন্তু অলপ টাইম লাগে আৰু মানে সেনেকুৱা টাইম নহয় প্ৰিপাৰেশ্যন কৰোঁতে যিখিনি টাইম লাগে সেইখিনিয়ে বাকী এনে একো নাই যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব বাই আল্লাহ হাফিজ চাবোনখিনি ঘঁহি মই নিজে মানে অনুভৱ কৰিছোঁ যে চাবোনখিনি ঘঁহি স্কিনটো বহুত ভাল লাগে কাৰণ তাতে একো কেমিকেল ইউজ কৰা নহয় ন সেইকাৰণে চাবোনটো যেতিয়া স্কিনত লগোৱা যায় তাৰপিছত যেতিয়া ধোৱা যায় নহয় তাৰ স্কিনটো ছফ্ট হয় এনেই জেনেৰেলি আমি চাবোন ঘঁহিলে এইখিনি বস্তু পূৰা টাইট কৰি ধৰে বা ধুই অহাৰ পিছত স্কিনটো টাইট কৰি ধৰে কিন্তু এইখিনি চাবোন খোৱাৰ পিছত সেনেকুৱা টাইট নহয় আৰু ভাল লাগে ইউজ কৰি আপোনালোকেও ট্ৰাই কৰিব যদি ইচ্ছা কৰে আৰু যদি অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব থেংক ইউ আল্লাহ হাফিজ